জোনাৰ শিবগুৰি অঞ্চলত অসম অৰুণাচলৰ সীমা নিৰ্ধাৰণ দুই ৰাজ্যৰ বিষয়ববীয়া আৰু দল সংগঠনে মিলি নিৰ্ণয় কৰিলে সীমা অসম আৰু অৰুণাচল প্ৰদেশৰ সীমা সমস্যা নিষ্পত্তিৰ বাবে দুই ৰাজ্যৰ মাজত অনুষ্ঠিত হয় মন্ত্ৰী পৰ্যায়ৰ বৈঠক আৰু দুইখন ৰাজ্যৰ প্ৰশাসন আৰু ৰাইজে মিলি অঞ্চলৰ সীমা নিৰূপণ কৰে দুইখন ৰাজ্যৰ সীমান্তৱৰ্তী এক চুক্তি স্বাক্ষৰিত কৰি নিৰ্ধাৰণ কৰা হয় সীমা আৰু জোনাইত অসম অৰুণাচলৰ সীমা নিৰ্ধাৰণ কৰা হৈছে সীমা সমস্যাৰ নিষ্পত্তিৰ বাবে অনুষ্ঠিত হৈছিল এখন বৈঠক আৰু চুক্তি স্বাক্ষৰিত কৰি নিৰ্ধাৰণ কৰা হয় সীমা লগত যিকেইখন ডিস্পিউটেড ভিলেজ আছিলে এতিয়া গোটেইখিনি ইতিমধ্যে আমাৰ মীমাংসাত আহিছে খালি শিৱগুৰি আৰু মেৰ হিমাটো এতিয়ালৈকে মীমাংসা হোৱা নাছিলে কিন্তু আজি আমাৰ ডেপুটি কমিশনাৰ ধেমাজি এডিচি ধেমাজি লগতে এডিচি মেবো চাৰ্কল অফিচাৰ নাম সিং আৰু মই চাৰ্কল অফিচাৰ জনাই আমি সকলো আহি ইয়াত লগতে আমাৰ স্থানীয় লোক আছে লগতে আমাৰ আদিম সিং বাণীকেবাঙৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সকলো আছে তো সকলোৱে মিলি পেলাই এটা মীমাংসাত আমি আহি পৰিছোঁহি তাৰপিছত আমাৰ যিখিনি টাৰ্মছ অফ ৰেফাৰেঞ্চ আছিলে যে আমি যোনটো ইণ্টাৰষ্টেড বাউণ্ডেৰী হয় ইণ্টাৰষ্টেড বাউণ্ডেৰী আপ টিল 3 কিলোমিটাৰ তললৈকে আমি ডিছকাশ্যনত বহিব পাৰোঁ নামচাই ডিক্লেৰেশ্যনৰ টাৰ্মছ অফ ৰেফাৰেঞ্চৰ মতে তো সেই মৰ্মে আমি আমাৰ লাইনখিনি আমি ড্ৰ কৰা হৈছে আৰু ফিল্ডত আহি আমি সেই পইণ্টখিনি কালেক্ট কৰিছোঁ আৰু এই পইণ্টখিনি লৈ পেলাই দুয়োপক্ষ ৰাইজে মানে সন্মতি প্ৰকাশ কৰিছে